Hello everyone, welcome back to my YouTube channel. আমি আজি এটা বিস্কুট চ্যালেঞ্জ ভিডিও কৰিম। এতিয়া আমি আছো লগৰ এজনৰ ঘৰত আৰু বিস্কুট চ্যালেঞ্জটো ভিডিওটো কৰা আগতেই হ'ল। আজি এডিটিং দিম আৰু আপলোড কৰিম। আমাৰ লগৰ ভাইটি দুজনে কৰিছে। আপোনালোকে সকলোৱে ভিডিওটো চাব। ভাল লাগিলে লাইক কৰিব, কমেন্ট কৰিব আৰু যদিহে আপুনি নতুন চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু সম্পূৰ্ণ ভিডিওটো চাওক। আৰু আজি আমাৰ গেম স্টাर्ट কৰিছোঁ। এয়া 8:57 আৰু গেম আৰম্ভ। খোৱা যিমান পাৰা জলদি খোৱা জলদি 8:57। मेरी से परनीत आ जाओ ना तो सही ऐसी मन की है सच। एक मिनट हो गई जल्दी कितना काम करे আমাৰ টাইম প্ৰায় সমাপ্ত হৈছে। আমাৰ আজি চেলেঞ্জৰ বালিয়া দাস জিকিল আৰু গোলাপ শৰ্মা পৰাজয় হ'ল।